আজি আকৌ আমাৰ ঘৰলৈ এভাগ বস্তু আনিছোঁ বস্তুভাগ আকৌ তাকো অনলাইন অৰ্ডাৰ কৰি আনিছোঁ কি আনিছোঁ চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈকে গম পাব এভাগ বুলি কেলে কৈছোঁ দুটা বস্তু আনিছোঁ আৰু এটা আনিছোঁ সৰুকৈ বস্তু দেখুৱাই দিম বাৰু আপোনালোকক কি কি আনিলোঁ অনলাইন অৰ্ডাৰ কৰি আৰু কিয় আনিলোঁ সেয়া আৰু মই খুলিবলৈ লৈছোঁ আপোনালোকক বোলো অকণমান শ্বেয়াৰ কৰি দিওঁ বস্তুভাগটো কি আনিছোঁ আমাৰ ঘৰলৈ মানে বহুদিনৰ পৰা ভাবি আছিলোঁ আনিম আনিমকৈ ঘৰত ইমান অসুবিধা হৈ আছিলে সৰু বাচ্ছাকেইটা আহে কেতিয়াবা ঘৰত য'ত ত'ত বস্তুবোৰ দলিয়াই দিছিলে আকৌ বস্তুবোৰ সেই বস্তুভাগ মানে দলিয়াই পেলোৱা বস্তু নহয় যে আৰু তাতে নিজৰ ল'ৰাও ডাঙৰ হৈ আহিছে নিজৰো ল'ৰা ছোৱালী আছে যোনে মানে চুই মেলি য'ত ত'ত দলিয়াই ফৰ্মাই থাকিব বস্তুবোৰ ভালো নালাগে আৰু স্পেচিয়েলি আমাৰ ঘৰত সেই বস্তুভাগ ৰাখিবলৈ এডোখৰ ভাল ঠাই নাই বুলিয়ে ক'ব লাগিব আৰু এই বাহিৰৰ কোঠাতে অকণমান জেগা আছে তাতে অকণমান হেগিং কৰি দিম বুলি ভাবিছোঁ গম পাইছে আৰু বস্তুভাগ বুলি কওঁতে আমাৰ এয়া গোঁসাই থাপনা ভাগ ৰাখি থ'বৰ কাৰণে মানে বিশেষকৈ এক্সট্ৰা ৰুম নাই আৰু এতিয়ালৈকে সুবিধা হোৱা নাই বনাবলৈ পৰা পৰাকৈ মানে যিহেতু বাৰিষা বাৰিষা এতিয়াও আমাৰ ভালকৈ ছেটিং লগা নাই গোসাঁই ঘৰভাগ লাহেকৈ বনাব লাগিব বৰ্তমানে আমি এতিয়া এনেকৈয়ে হেঙিং কৰি কিনে আমাৰ বাহিৰৰ ৰুমৰ এটা চুকত থ'ম বুলি ভাবিছোঁ যেতিয়ালৈকে আমি নবনাম তেতিয়ালৈকে আৰু মই কেনেকৈ ভাগ ইনষ্টল কৰিলোঁ সেইটোও দেখাই দিম কেনেকৈ লগালোঁ এয়া আৰু লগাবলৈ লৈছোঁ প্ৰথমতে ভুলকৈ লগালোঁ নহয় তাৰপিছত সেয়া খুলিলোঁ খুলি পানি চাওকচোন প্ৰথমতে এনেকৈ লগাই আছোঁ ক'ত লাগিব বাৰু লাষ্টত আকৌ খুলি পিনি কেনেকৈ লগালোঁ চাওক আপোনালোকেও আৰু যিসকলে নাজানে আৰু সেইসকলৰ পৰা প্ৰথমতেই মানে ভালকৈ লগাবলৈ পাৰিব যিসকলে জানেতো জানেইতো একেবাৰে সহজ আৰু শিকিবলগীয়া তেনেকুৱা কৰা নাই তথাপিও এবাৰ আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ প্ৰথমতে যিহেতু ময়ে ভুলকৈ লগাই পালোঁ আকৌ মোৰ নিচিনা দ্বিতীয়বাৰ কোনোবাই এনেকৈ অনাৰ পিছত ভুলকৈ লগাবলৈও পাৰে ন সেইকাৰণে অকণমান দেখাই দিওঁ বুলিয়েই আৰু ভিডিঅ'টো বনাই কিনে আপোনালোকৰ কাৰণে আপলোড কৰিব বিচাৰিলোঁ তাৰপৰা প্ৰথমতে আকৌ সেই এনেকৈ লগাব লাগিব প্ৰথমতে সেই ভুলকৈ বনোৱা সেইকণ স্কিপ আৰু এইকণ শুদ্ধকৈ প্ৰথমতে বেকৰ ছাইডৰ এশত তলৰ পৰা এনেকৈ লগাই আহিব ইখনৰ পিছত সিখন লগাই দিব তাত ফুটাকেইটাত ভৰাই দিলেই হৈ গ'ল আৰু ধুনীয়াকৈ খাপ খাই যাব একদম চাইজত আহে দেই ধুনীয়া ভাল লাগিলে কিমান দাম বুলি ক'লে সাতশ টকাৰ পৰা পাব এনেকুৱা আৰু নশ আঠশ এনেকুৱাও পাব লৈ লৈ মোৰ এইটোত আকৌ সাতশ বিছ টকা মানে অহালৈকে আৰু তাত সাতশ ছেভেন হাণ্ড্ৰেড দেখাইছিলে বিশ টকাটো এক্সট্ৰা লৈছে চাৰ্জ কিবা কিবি লয় নহয় আজিকালি এইবিলাক জি এছ টি চি এছ টি কিবাকিবি এইবিলাক আৰু এইটো ফ্ৰী আছিলে ডেলিভাৰী চাৰ্জটো আৰু এনেকৈ লগোৱাৰ পিছত কিনাৰৰ কেইখন আপোনালোকে লগাই দিব ধুনীয়াকৈ এইয়া অকণমান জোৰত কিন্তু নামাৰিব লগাওঁতে দেই যিহেতু প্লাই বৰ্ডৰে হয় কাঠৰ নহয় কিন্তু লাহেকৈ লাহে লাহেকৈ এনেকৈ মাৰি মাৰি লগাব নহ'লে ফাটি যোৱা চাঞ্চ থাকে নহয় আৰু ইয়াতকৈ অকণমান দামীও পায় ভাল কেনেকুৱা পাব সেইটো নাজানো যিমান দাম আৰু সিমান ভাল হ'ব চাগে বস্তুবিলাক ময়োতো সেয়া সাতশ টকা দিহে আনিছোঁ সাতশ টকাত ঠিকেই আছে আৰু মোটামুটি ইমানো বেয়া বুলি ক'ব নোৱাৰি ভাল বুলিও ক'ব নোৱাৰি আৰু ঠিকে আছে হ'ব আৰু সৰু সৰুকৈ মানে গোঁসাই স্থাপনাত সৰু সৰুকৈ মূৰ্তি ৰাখি পেনি এনেকৈ আপুনি বা ফটো সৰুকৈ ৰাখি পেনি এনেকৈ ধূপ চাকি জ্বলাব পাৰিব তলতে আপুনি এনেকৈ বা আপোনাৰ ঘৰত গীতা ভাগৱতৰ কিবা যদি বুক আছে তলৰ চেল্ফটোত তেনেকৈ দুখনমান কিতাপ ধৰিব মই ফাইনেল লুকটো আপোনালোকক দেখাই দিম বাৰু এয়া হ'লগৈ আৰু ফিটিং লাষ্টত অৱশেষত আৰু ওপৰ এখন লগাই দিছোঁ ওপৰতে সৰুকৈ লাইট এটা জ্বলোৱাৰ জ্বলাব পৰাকৈ তাত লগাই পানি অকণমান বিন্ধা আছে তাতে ভাল লাগিলে এইটো ষ্টাইলটো কাৰণ গোসাঁইৰ হেৰিটো আন্ধা বেলেগ জেগা আন্ধা হৈ থাকিলেও এয়া পোহৰ হৈ থাকিব এনেকৈ আৰু তাৰপিছতে এইটো এটা কেনেকুৱা লাগিলে ক'ব দেই কমেণ্ট বক্সত আপোনালোকে জনাব